কৃষ্ণ বাবাই সমস্ত ভকতিৰ বজাৰখনত গোপীসকলে যেনেকৈ ভকতি কৰিছিল ঠিক তেনেকৈ গোকুলৰ যশোদায়ো তেনেকৈ ভকতি কৰিছিল গোকুলৰ যশোদাই বা গোকুলৰ যিসকল গোপী আছিল ইয়াত খুব ধুনীয়া কথা এটা কৈছে আমি ভকতিটো সেই পৰ্যায়লৈ উত্তীৰ্ণ কৰিব লাগিব যিহেতুকে আমি ভকতিৰ কথা আজি আলোচনা হৈ আছে মুক লাগি প্ৰেম উপজিল যাৰ মনে নেৰুত আৰু হৃদয়ক সখী সৰ্বক্ষণে বান্ধিলে ক আমাৰ পাৱত প্ৰেম জৰি জানা নাই উত্তম ভকত তাক সখী ইয়াত হৰি গোকুলৰ যশোদাই বা গোকুলৰ গোপীসকলে ভগৱন্তৰ লগত এনেধৰণৰ প্ৰেম ভকতি কৰিছিল যিটো সপ্ৰেম ভকতি আৰু এই ভকতি শিকিবৰ কাৰণে উদ্ধৱক বৃন্দাবনলৈ প্ৰেৰণ কৰিছিল যেতিয়া গোপীসকলে বা মাতৃ যশোদাই কৃষ্ণৰ প্ৰেমত পৰিছিল খাওঁতে বওঁতে শুওঁতে মাজন্তে কাঁহী বাতি ধুওঁতে গৰু খীৰাই থাকোঁতেও কৃষ্ণক দৰ্শন কৰিছিল আমি যেনেকৈ আমি ভাল পোৱা ব্যৱস্থাটো যেনেকৈ আমাৰ অনবৰত চকুৰ আগত ভাহি আহি থাকে ঠিক তেনেকৈ গোকুলৰ গোপীসকলেও তেনেকুৱা ধৰণৰ এটা ভাৱনা লৈ কৃষ্ণৰ লগত ভক্তি কৰিছিল যেতিয়া তেওঁলোকে গৰুবিলাক গাখীৰ খীৰাই থাকে আৰু সেই গাখীৰৰ যিবিলাক টোপাল সেই টোপালবিলাকক কৃষ্ণক দেখা পাইছিল আৰু কৃষ্ণৰ কথা ভাবোঁতে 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 গাখীৰ খীৰাবৰ কাৰণে যিটো হাতত টান কৰি গাখীৰ খীৰাব লাগে কৃষ্ণৰ ভাৱনাত তেওঁলোকৰ গাঁঠি বা তেওঁলোকৰ হাতৰ সেই টান যিটো শক্তি সেইটো ঢিলা হৈ গৈছে যেতিয়া তেওঁলোকে ঘৰ মাৰ্জনা কৰি থাকে তেতিয়াও সেই মাৰ্জন কৰি থাকোঁতে কৃষ্ণৰ ছবিটো দৰ্শন হৈ যায় যেতিয়া এগৰাকী মাতৃয়ে নিজৰ সন্তানটো মৰম কৰে নিচুকায় আৰু লগে লগে সেই সন্তানটো কৃষ্ণলৈ ৰূপান্তৰিত হয় মোৰ পুত্ৰ বুলি জখু আগু আলি বুকে বান্ধি কোলে লৈলা বয়নে চুম্বন কৰি ঘনে ঘন আনন্দে মগন ভৈলা আনন্দত মগন হৈ যায় নিজৰ সন্তানটোক বাছা বুলি মৰম কৰোঁতে কৰোঁতে মৰম কৰোঁতে কৰোঁতে সেই বাছাটো গোবিন্দলৈ ৰূপান্তৰিত হৈ যায় কৃষ্ণৰ মুখখন তাত দেখি পায় আৰু তেনেধৰণে যশোদাই ভক্তি কৰিছিল এদিন এখন গৃহত দুটি সন্তান আছিল আৰু সেই সন্তান দুটি দুইজনে দুইজনৰ মৰম চেনেহত ডাঙৰ হৈছিল এজনে এজনী ক্ৰিকেট খেলিবলৈ যায় এজনে বল খেলিবলৈ যায় দুইজনে দুইজনৰ লগত হাই কাজিয়া কৰে আৰু গধূলি হ'লে একেখন বিচনাতে দুইজনে শুই থাকে মাকে দেখি বৰ আনন্দ হয় মাতৃৰ হৃদয় দুটা সন্তান সদায় তেওঁ ডাঙৰ দীঘল কৰে আৰু দন কাজিয়াও লাগে কিন্তু একেখন বিচনাতে যেতিয়া শুই থাকে মাকে দেখি পৰম আনন্দিত হয় আৰু সেই সন্তান দুটি এদিন তেনেধৰণে থাকোঁতে তিনিদিন জ্বৰ নৰিয়া পৰি হঠাতে ঢুকাই যাব লগা হ'ল আৰু ঢুকাই যাওঁতে কেইজনমান মানুহে আগত এটি জুমুঠি লৈ পাছত এটা ধাৰীয়ে এটি সন্তান মেৰিয়াই লৈ গৈ কিছুদূৰ নদীখনৰ পাৰতে সেই সন্তানটিক সৎকাৰ কৰিলে আৰু সৎকাৰ কৰা দেখি মাকে নঙলা মূৰৰ পৰা ৰাউচি ধৰি ধৰি কান্দিছে হেপুচি হেপুচি কান্দিছে মাতৃৰ হৃদয় নহহে দুটি সন্তানৰ মাজত এটি সন্তান হঠাতে হেৰাই গ'ল সেই তিনিটি সন্তানৰ তিনিটি প্ৰাণী আছিল স্বামী আৰু দুটি সন্তান মাকে ভাত বাঢ়ে তিনিখন কাঁহী আজি দুখন কাঁহী বাঢ়ে এখন কাঁহী উকা হৈ থাকে মাতৃৰ হৃদয়ত এটা বুজাব নোৱাৰা বেদনাই হেপুচি হেপুচি কান্দি থাকে নঙলাডালতে বহি বহি সেই সৎকাৰ কৰা জেগাটোলৈ চাই চাই কান্দি থাকে বাকী থকা শিশুটিয়ে মাকক কয় অ মা তুমি যদি এনেদৰে কান্দি থাকা তেন্তে ময়ো ক'ৰবালৈ গুচি যাম আৰু মাকে পুতেকৰ কথা ৰাখি যদিও দেখুৱাই নাকান্দে কিন্তু অন্তৰত এটা সাংঘাতিক বুজালৈ হেঁচি হেঁচি হেপুচি হেপুচি কোনেও নেদেখাকৈ কান্দি থাকে
ঠিক তেনেকে কৃষ্ণ বলভদ্রক যশোদাই ডাঙৰ দীঘল করিলে দুষ্ট করে গোয়ালীসকলের ঘরত মাখন চুর করবলে গিয়ে ভাণ্ডবিলাক ভাঙে ভঙায় নহয় তাতে বিস্তার ত্যাগ করে থয় আহে আর গোপীসকলে কৃষ্ণক ধরে কৃষ্ণক ধরে যশোদাক আপত্তি দিয়ে আর যশোদাই কৃষ্ণক বান্ধিবর কারণে ঘুরি ফুরে দুআঙুল রসিয়ে নাতে আজি সেই শিশু দুটা হঠাতে মথুরালে যাবলগা হল কংসক কংসই বোলে এখন রঙ্গশালা পাতিছে তাত মাল যুদ্ধ করিব লাগে বয়স মাত্র ন বছর ন বছর দুটা সন্তান কৃষ্ণ আর বলভদ্র আজি যাবলগা হল মথুরালে আর সেই নিবর কারণে অকুর আহিছে অকুর অকুর মানে যার হিংসা নাই কুর মানে হিংসা অকুর মানে হিংসা শূন্য আর অকুর আহি সন্তান দুটাক নিবলে আহিছে রথত আর অকুর অহা দেখি কৃষ্ণয়ে সকলকে কইছে হে মা মই আকো আহিম মই কংসর যে রঙ্গখাল মাল যুদ্ধ তাত মই যোগদান করব আর মোক নিবলে আহিছে কিন্তু গোপীসকলে কৃষ্ণ যে লৈ যাব এই কথা মানিব পৰা নাই আর গোপীসকলে তেতিয়া অকুরক গালি পাৰিছে দাদা খুড়া তুমি অকুর হলে কি হব তুমি আজি কুর হিংখুকি হৈছা অকুর তুমি কেনে ধরনের তোমার হিংখুক স্বভাবটা আহিলে আজি আমার মাজের কৃষ্ণ আর বলভদ্রক তুমি লৈ গৈছা সেই ন বছরিয়া দুটা সন্তান আজি এটা মথুরার শক্তিশালী মালবিলাকৰ লগত যুদ্ধ করবলে লৈ গৈছে আর যশোদাই অত্যন্ত দুঃখ করেছে গোপীসকলে দুঃখ করেছে কিন্তু গোকুল মথুরার করতলিয়া রাজ্য হওয়ার হেতুকে কংসর আদেশ মানিবই লাগিব আর কৃষ্ণ আর বলভদ্রক লৈ গুছি গল কৃষ্ণয়ে মাকক প্রলোভন দিছে হে মা মই তিন দিনের পাছত ঘুরি আহিম আকৌ আহিম বাজবিলাকৰ পাছত যেনেকৈ লিখা আহে আকৌ আহিম তেনেকৈ কৃষ্ণয়ে হাত জোকাৰি জোকাৰি যশোদাক কৈছে মা মই পুনৰ আহিম তিন দিন গল রঙ্গশাল হল কংস বধ করিলে রাজা উগ্রসেনক রাজশাসনত বহুৱালে কৃষ্ণৰ ককাক উগ্রসেন আৰু তেওঁ হান্দিপনী গুৰুৰ ওচৰত পঢ়িবলৈ গল মাতৃ দৈবকীক কারাগারের পর মুক্ত করলে বসুদেবক মুক্ত করলে আর এনে ধরনের থাকতে থাকতে চারি বছর গুরু হান্দিপনির ওসর পড়বলে গল আর পড়ি লওয়ার পশত মনত পড়লে যে মই গোকুলত কই আহিছিল যে মই আকৌ যাম তেতিয়া উদ্ধবক মাতি পেলায় কৈছে হয়ে উদ্ধব মই তোমাক এটা আদেশ করব বিচার আর উদ্ধবে কৈছে ইয়ার অল্প পাছতে আছে হেরা উদ্ধব তোমাক মই এটা আদেশ করব বিচার তুমি সপ্রেম ভকতি তো নাজানা কি বস্তু যাচুন তুমি গোকুললে গোপীসকলে সপ্রেম ভকতি কেনেকে করেছে তুমি তাত অল্প শিকি আহা সপ্রেম ভকতি কি বস্তু উদ্ধবে কৈছে হে প্রভু হে সখা তোমার আদেশ পালন করব পড়াটোই মোৰ জীবনের পরম সৌভাগ্য কোয়া মই কি আদেশ পালন করি আর উদ্ধবে কৃষ্ণর আদেশ মানি গোকুললে গল গোকুলত গৈ খবর লব কারণে পঠাইছে যে মই তিন দিনের পাছতে যাম বলে কই অহা গোকুললে কিন্তু আজি যাব পৰা নাই হে উদ্ধব তুমি যাচোন খবর লৈ আহা আর উদ্ধবে রথ লৈ গল বিয়লি বেলা গোকুল পালেগৈ আর উদ্ধব যা দেখি সকল গোপক গোপীবিলাক দৌড়ি আহিছে যে কৃষ্ণ আজি গুছি যা চারি বছর হল চারি বছর পাছত আহিছে সকলে হেঁপাহত দৌড়ি আহিছে আর দৌড়ি আহি দেখিছে হেয়া কৃষ্ণ নহয় উদ্ধবহে যেই কি নহক উদ্ধব আহিছে নিশ্চয় কৃষ্ণর বা বাতরি লৈ আহিছে আর রজা নন্দয় উদ্ধবক আঠে বেঠে বহিবলে দিছে আঠে বেঠে বহিবলে দি আজি কৃষ্ণ সুধিছে উদ্ধবক সুধিছে হেরা উদ্ধব কৃষ্ণই বাৰু আমাৰ কথা মনত পেলায় নে এই নদী যমুনা গিরি গোবর্ধন মুহুর পালন ইতু বৃন্দাবন মূর পালিত এই বৃন্দাবনের গোধনের কথা চৰাই আছিল আজি কৃষ্ণ সেইবিলাক কথা মনত পেলায় নে বাৰু উদ্ধবে কৈছে যে কৃষ্ণ সেইবিলাক কথা আমাৰ আগত কৈ থাকে আমি মুখ মেলি মেলি সেই কথাবিলাক শুনি থাকোঁ কৃষ্ণই কেতিয়াও তোমালোকক পাহৰি যোৱা নাই আৰু নন্দয়ে ৰাতি বাৰ বজালৈকে কৃষ্ণৰ কথা সুধি সুধি উদ্ধৱৰ কাষত বহি আছে আৰু মাতৃ যশোদাই
দৰজাখনৰ হিপাৰৰ পৰা হেপুচি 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 কান্দি কান্দি নন্দ আৰু উদ্ধৱৰ মাজত হোৱা কথোপকথন শুনি আছে। এইবাৰ মাতৃ যশোদাই মাত লগাইছে, হেৰা উদ্ধৱ, মই ভাবিছিলোঁ কৃষ্ণ আহিম বুলি কৈ গৈছিল, কিন্তু কৃষ্ণ নাহিলে। কৃষ্ণৰ অবিহনে সমস্ত বৃন্দাবন শূন্য, শূন্য ভৈল বৃন্দাব, শূন্য ভৈল বৃন্দাব, কৃষ্ণ সূর্য অস্ত কইলে দিনতে আন্ধার, শূন্য ভৈল বৃন্দাব। কৃষ্ণ যিদিনাখনিৰ পৰা বৃন্দাবনত নাই, সেইদিনাৰ পৰা সমস্ত বৃন্দাবন শূন্য হৈ গ'ল। গৰুবিলাক আছে, গাখীৰো খীয়ায়, কোনোবাই গোপীসকলে আহি গাখীৰ খীয়াই লৈ যায়, কেতিয়াবা গৰুবিলাক বান্ধে পোৱালিবিলাক, কেতিয়াবা নাবান্ধাকৈ থাকে, কাৰণ আজি সেই পোৱালিবিলাকৰ যি দুগ্ধ বা যিখিনি ঘিউ বা যিখিনি মাখন খাবলৈ কৃষ্ণ আৰু বলভদ্ৰ বৃন্দাবনত নাই। ইটো ধন গোধনক হাঞ্চুকাৰতৰে কমল লোচন পুত্ৰ নাহিকে ঘৰত, শূন্য ভৈল বৃন্দাব। গোপীবিলাকৰ আজিকালি মাখন তৈয়াৰ কৰিবলৈ এৰিলে, তেওঁলোকে তৈয়াৰ কৰা মাখন খাবলৈ কমললোচন পুত্ৰ আজি বৃন্দাবনত নাই। ইটো পুত্ৰ প্ৰাণ পুত্ৰ আহিলন্ত পৰা, আবেহ জানিলো মই জীৱন্ততে মৰা, শূন্য ভৈল বৃন্দাব। যশোদাই কান্দি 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 হেপুচি হেপুচি কৃষ্ণক কৈছে, উদ্ধৱক কৈছে, এয়াই হ'ল সপ্ৰেম ভকতি। এই ব্যৱস্থাপনা ইমান ভাৱনালৈকে যেতিয়ালৈকে আমাৰ মন ভাৱনাবিলাক উদ্ধগামী কৰিব নোৱাৰিম, ভাগৱত বুলি ক'লে, সাধু বুলি ক'লে, ভকত বুলি ক'লে, নামঘৰ বুলি ক'লে, যেতিয়ালৈকে আমাৰ মনৰ ভাৱনা আজি যশোদা আৰু গোপীসকলৰ নিচিনাকৈ যদি মন ভাৱনা যদি আমি উন্নীত কৰিব নোৱাৰোঁ, তেতিয়ালৈকে আমাৰ ভক্তি বীজটো অংকুৰিত নহ'ব, আমি সিমান পৰ্যায়লৈকে উত্তীৰ্ণ হ'ব লাগিব। কৃষ্ণ পৰম শ্ৰদ্ধাৰে যিত ভজন্ত সৰ্বথা হৈবে কংকুত কিত ইটো কোন কথা, বিষয়ক পৰময়া পদহে নাজানি তথাপিতো আকক দিয় নেৰয়ে কো প্ৰাণী, মাৰন্তু ভৎসন্ত যেন নিৰ্গত তথাপি উচিষ্ট ভুঞ্জি তেজি মাতাই দূৰ। ভাগৱতে আমাক বৰ বেয়াকৈ গালি পাৰিলে এইবাৰ, এই গালিখাৰ বৰ শুনিবলৈ বেয়া। এটা কুকুৰৰ লগত আমাৰ জীৱবিলাকক মিলাইছে, এটা কুকুৰক যেতিয়া কিবা এটা বস্তু খাবলৈ আহে, দুই টাঙোন তিনি টাঙোন দি দিয়াৰ পাছত আকৌ যেতিয়া ঘূৰি ঘূৰি মাৰ খোৱাৰ পাছতো যেতিয়া সেই খাদ্য খাবলৈ আহে, ঠিক আমাৰ জীৱবিলাক আজি তেনেকুৱা, যিমান বুজালেও যিমান ক'লেও ঘূৰি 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 আমি একেটা অৱস্থাতেই লীন যাওঁ। বিষয়খন ইমান শক্তিশালী, যিখন বিষয়ত আমি খোজে প্ৰতি অপঘাত, খোজে প্ৰতি আমি যন্ত্ৰণা পোৱাৰ পাছতো আমি তাৰ পৰা আঁতৰিব নোৱাৰোঁ। ডাক্তৰে কৈয়ে পঠায় যে মাছ কমাওক, মাংস কমাওক, বয়স হৈছে, নাই জোললৈ খাইছোঁ, নেৰোঁ নহয়নে বাৰু, চেনি নাখাবচোন, বয়স হৈছে, নাই চেনিটো দেখিলে ৰসগোল্লাটো চেপি হ'লেও সীতাখিনি হ'লেও মানে খাইছে। এই কথাটো জীৱবিলাকক এটা কুকুৰৰ লগত মিলাইছে, যে যিমান আমি যন্ত্ৰণা পোৱাৰ পাছতো যন্ত্ৰণাকো আমি যন্ত্ৰণা বুলি নাভাবি বিষয়খনৰ প্ৰতি আকৃষ্ট হোৱা জীৱৰে এইটোৱে হ'ল আটাইতকৈ দুৰ্ভাগ্য, আৰু এই দুৰ্ভাগ্যৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে ভগৱন্তৰ চৰণত আমি সমৰ্পিত হৈ যাতে কেনেকৈ আমি এই লোভ মোহ কাম ক্ৰোধৰ পৰা আমি বাচিব পাৰোঁ।
লোভ কাম ক্রোধ এয়াই হল আমার জীবনের বিপর্যয়। বাবাই সকল, আমি সমস্ত জীববিলাক পাপত লুটুপুটু হয়ে থাকো। আপনারভাবে জানেনে বাৰু পাপৰ পিতৃ মাতৃ কোন, পাপ কৰপৰা সৃষ্টি হয়? আমি তো পাপ পাপ শব্দটো কৈ থাকো, পাপ কৰপৰা সৃষ্টি হয় বাৰু? পাপ বুলি ক'লে আমি কি বুজি পাম? ভাগৱতে আমাক পাপৰ কথা কিবা কৈছে নেকি? এবাৰ এটা ব্ৰাহ্মণ পৰিয়ালৰ এজন ল'ৰাক কাশীত বিদ্যা আৰম্ভ কৰিব ভাগৱতে আমাক বৰ বেয়াকৈ গালি পাৰিলে। এবাৰ এই গালিখাৰ বৰ শুনিবলৈ বেয়া, এটা কুকুৰৰ লগত আমাৰ জীৱবিলাকক মিলাইছে। এটা কুকুৰক যেতিয়া কিবা এটা বস্তু খাবলৈ আহে, দুই টাঙোন তিনি টাঙোন দি দিয়াৰ পাছত আকৌ যেতিয়া ঘূৰি ঘূৰি মাৰ খোৱাৰ পাছতো যেতিয়া সেই খাদ্য খাবলৈ আহে, ঠিক আমাৰ জীৱবিলাক আজি তেনেকুৱা। যিমান বুজালেও যিমান ক'লেও ঘূৰি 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 আমি একেটা অৱস্থাতেই লীন যাওঁ। বিষয়খন ইমান শক্তিশালী, যিখন বিষয়ত আমি খোজে প্ৰতি অপঘাত, খোজে প্ৰতি আমি যন্ত্ৰণা পোৱাৰ পাছতো আমি তাৰ পৰা আঁতৰিব নোৱাৰোঁ। ডাক্তৰে কৈয়ে পঠায় যে মাছ কমাওক, মাংস কমাওক, বয়স হৈছে। নাই, জোললো খাইছোঁ, নেৰো ননে বাৰু, চেনি নাখাবচোন, বয়স হৈছে। নাই, চেনিটো দেখিলে ৰসগোল্লাটো চেপি হ'লেও সীতাখিনি হ'লেও মানে খাইছে। এই কথাটো জীৱবিলাকক এটা কুকুৰৰ লগত মিলাইছে, যে যিমান আমি যন্ত্ৰণা পোৱাৰ পাছতো যন্ত্ৰণাকো আমি যন্ত্ৰণা বুলি নাভাবি বিষয়খনৰ প্ৰতি আকৃষ্ট হোৱা জীৱৰে এইটোৱে হ'ল আটাইতকৈ দুৰ্ভাগ্য। আৰু এই দুৰ্ভাগ্যৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে ভগৱন্তৰ চৰণত আমি সমৰ্পিত হৈ যাতে কেনেকৈ আমি এই লোভ মোহ কাম ক্ৰোধৰ পৰা আমি বাচিব পাৰোঁ। লোভ কাম ক্ৰোধ এয়াই হ'ল আমাৰ জীৱনৰ বিপৰ্যয়। বাবাইসকল, আমি সমস্ত জীৱবিলাক পাপত লুটুপুটু হৈ থাকোঁ। আপোনাভাৱে জানেনে বাৰু পাপৰ পিতৃ মাতৃ কোন, পাপ ক'ৰপৰা সৃষ্টি হয়? আমি তো পাপ পাপ শব্দটো কৈ থাকোঁ, পাপ ক'ৰপৰা সৃষ্টি হয় বাৰু? পাপ বুলি ক'লে আমি কি বুজি পাম? ভাগৱতে আমাক পাপৰ কথা কিবা কৈছে নেকি? এবাৰ এটা ব্ৰাহ্মণ পৰিয়ালৰ এজন ল'ৰাক কাশীত বিদ্যা আৰম্ভ কৰিবৰ কাৰণে বা বিদ্যা গ্ৰহণ কৰিবৰ কাৰণে পঠাই দিলে। বহু বছৰ তেওঁ সমস্ত শাস্ত্ৰ ভাগৱত পঢ়ি ঘূৰি আহিলে। ঘূৰি আহি দেউতাকক ক'লে যে দেউতা, মোৰ সমস্ত শিক্ষা হাং হ'ল, মই ঘূৰি আহিলোঁ। আৰু দেউতাকে তেতিয়া পুত্ৰক ক'লে, তুমি পঢ়িলা যেতিয়া ভালেই হ'ল, কোৱাচোন পাপৰ পিতৃ মাতৃ কোন? তো ল'ৰাজনেতো ইমান শাস্ত্ৰ পঢ়িছে, ইমান ভাগৱত পঢ়িছে, ইমান সংস্কৃতত বিভিন্ন ধৰণৰ বেদ উপনিষদ পঢ়িছে, তাৰ পাপৰ পিতৃ মাতৃ পোৱা নাই। বোলে দেউতা, মই পাপৰ পিতৃ মাতৃ পোৱা নাই। যিটো পাপৰ কাৰণে নাম ল'ব লাগে, নামে সমস্ত পাপ নাশ কৰে বুলি কৈছে, তেতিয়া পাপ আমাৰ শৰীৰত কেনেকৈ সৃষ্টি হয়? পাপ কেনেকৈ সৃষ্টি হয় আমি পাপৰ গুৰিটো জানিব লাগিব, পাপৰ সৃষ্টি কেনেকৈ হয়। তেতিয়া কৈছে, দেউতা, মইতো পাপৰ বিষয়ে পঢ়া নাই আৰু পোৱাও নাই। নহয় বোলে, তুমি যোৱা, পুনৰবাৰ তুমি অধ্যয়ন কৰা, পাপৰ পিতৃ মাতৃ কোন জনাটো দৰকাৰ। তেওঁ আহিলে, অত্যন্ত প্ৰখৰ ৰ'দ, তেতিয়া পদপথে যাব লাগে, কাশীলে আহি আছে বহু সময় অহাৰ পাছত তেওঁক পিয়াহ লাগিলে। পিয়াহ লগাৰ কাৰণে কাষতে এখন গৃহ দেখিলে আৰু গৃহত তেওঁ এগিলাচ পানী বিচাৰি গৃহত প্ৰৱেশ কৰিলে। আৰু গৃহত তেওঁ দৰ্জাত নখ দিয়াৰ লগে লগে এগৰাকী ৰমণী সুন্দৰী তিৰোতা ওলাই আহিল, ক'লে বোলে, আই, মোৰ অত্যন্ত পিয়াহত অন্তকণ্ঠ শুকাই গৈছে, মোক এগিলাচ পানী দিয়ক। আৰু আইগৰাকীও ভিতৰলৈ গৈ এগিলাচ পানী আনি দিলে। পানী খাই সেই বিদ্যা আৰ্জন কৰা ছাত্ৰজনৰ শান্ত হ'ল। আৰু শান্ত হোৱাৰ পাছত তেওঁক পৰিচয় সুধিলে, হে আই, তোমাৰ পৰিচয় মই জানিব বিচাৰোঁ, তোমালোকে কেনেধৰণে জীৱন নিৰ্বাহ কৰিছা? তেতিয়া আইগৰাকীয়ে ক'লে, বোলে, হে পথিক, আমি বৃত্তিত এগৰাকী বেশ্যা, আমি বেশ্যা বৃত্তি আৰম্ভ কৰি জীৱন প্ৰৱৰ্তাই আছোঁ। আৰু সেই লোকজন আছিল ব্ৰাহ্মণৰ সন্তান। তেওঁ লগে লগে আকাশ ভাগি মূৰৰ ওপৰত পৰাৰ গতে লাগিল, মই আজি ব্ৰাহ্মণৰ সন্তান হৈ সমস্ত শাস্ত্ৰ ভাগত অধ্যয়ন কৰাৰ পাছত এগৰাকী বেচাৰ ঘৰত এগিলাচ পানী পান কৰিব লগা হ'ল। তেওঁ মনতে ধিক্কাৰ আহিলে আৰু তেওঁ ভাবিলে যে মোৰ জীৱন বিফলে গ'ল। তেতিয়া তেওঁক ৰমণীগৰাকী ক'লে, তেওঁ ইচ ইচালে, ক'লে যে, ইচ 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 ৰাম, মই তোমাৰ ঘৰত পানী গ্ৰহণ কৰি মহাপাপ আৰ্জন কৰিলোঁ। তেতিয়া ৰমণীগৰাকীয়ে ক'লে যে, আপুনি অন্তকণ্ঠ শুকাই গৈছিল পানী পিয়াহত, আপুনিতো মোক সোধা নাছিল মই কোন হয় বা কি বৃত্তি
কৰি পেলাই জীৱন নিৰ্বাহ কৰিছোঁ। আপোনাৰ পিয়াহত এগিলাচ পানীৰ প্ৰয়োজন আছিল আৰু পানীগিলাচ আপুনি মোক খুজিছে আৰু মই আপোনাক পানীগিলাচ দিছোঁ। মোৰ গাতটো অকণো ভুল নাই। তেতিয়া বিপ্ৰজনক সুধিলে ৰমণীগৰাকীয়ে যে ইয়াৰ পৰা পৰিত্ৰাণ পোৱাৰ কিবা ব্যৱস্থা আছেনে নাই? বোলে আছে, মই মোৰ ওপৰৰ যিজন গুৰু তেওঁৰ ওচৰত গৈ মই শান্তি খাব লাগিব আৰু মই এই পাপৰ পৰা মুক্ত হ'ব লাগিব। তেতিয়া ৰমণীগৰাকীয়ে অকণমান বহিবলৈ দিলে, অত্যন্ত গৰম আছিল। আপুনি যেতিয়া পাপ কাম কৰিলেই, বেচাৰ ঘৰত যেতিয়া পানী খালেই, তেন্তে অকণমান বহক। বহিবলৈ দিলে, তেওঁ জিৰালে। জিৰোৱাৰ পাছত ৰমণীগৰাকীয়ে ভিতৰলৈ গৈ এটি লাড়ু লৈ আহিলে আৰু এগিলাচ পানী লৈ আহিলে। তেতিয়া সেই ব্ৰাহ্মণ সন্তানটোৱে কৈছে, এগিলাচ পানী খোৱাটোৱে মোৰ যথেষ্ট পাপ হৈছে, আকৌ তুমি লাড়ু আনিছা? নহয় বোলে, আপুনি যেতিয়া পাপ কৰিছে, পাপৰ পৰা যেতিয়া পৰিত্ৰাণ হোৱা ব্যৱস্থা আছে বা সংস্কাৰৰ যেতিয়া বিধান আছে, তেন্তে পাপ যেতিয়া আৰ্জন হ'লেই, তেতিয়া লাড়ুটো খাওক। আৰু বিপ্ৰ সন্তানটোৱে ভাবিলে, হয় কথাটো, একে কবতে মই পৰিষ্কাৰ হৈ পেলাম, আৰু লাড়ুটো খালে। দ্বিতীয়বাৰ আৰু এটা লাড়ু আনিলে, এইবাৰ কিন্তু লাড়ুটো নাখায়। যে তুমি পানীগিলাচ দিলা খালোঁ বাৰু, লাড়ুটো দিলা খালোঁ, মই আৰু লাড়ু নাখাওঁ। নহয় বোলে, লাড়ুটো খাওক, এই লাড়ুটো যদি খায় মই আপোনাক দুটা মুদ্ৰা দিম, আপোনাৰ কামত আহিব। আপুনি পদপথে গৈ আছে, ক'ৰবাত যদি মুদ্ৰা দুটা আপুনি ব্যৱহাৰ কৰে, তেন্তে গাড়ীয়ে মটৰে গৈ আপুনি সোনকালে কাশী পাবগৈ পাৰিব। আৰু বিপ্ৰ সন্তানটোৱে ভাবিলে, হয় কথাটো, যে লাড়ুটোতো খামেই, লগতে আৰু দুটা মুদ্ৰা পাইছোঁ, গতিকে মোৰ মুদ্ৰা দুটা কামত আহিব আৰু মই একেলগতে পৰিষ্কাৰ হৈ দিম। লাড়ুটো খালে আৰু মুদ্ৰা দুটা গ্ৰহণ কৰিলে। তাৰপিছতে আকৌ দুটা লাড়ু দিলে ৰমণীগৰাকীয়ে আৰু লগত তিনিটা মুদ্ৰা দিলে। আৰু বামুণজনক ক'লে, আপুনি এই দুটা লাড়ু খাওক, আমি যদি এটা লাড়ু খোৱাৰ পিছত ভাল পাইছে নেকি আৰু এটা লাড়ু দিবলৈ বিচাৰোঁ। ঠিক তেনেকৈ তেওঁ অতিথি আপ্যায়ন কৰিবলৈ বিচাৰিছে আৰু দুটা লাড়ু দিয়াৰ পাছত তেওঁ তিনিটা মুদ্ৰা দিছে। এইবাৰ বামুণৰ সন্তানটোৱে তেওঁ লালসা বাঢ়ি গ'ল, তেওঁ দুটা লাড়ু খালে আৰু মুদ্ৰা তিনিটাও গ্ৰহণ কৰিলে। গ্ৰহণ কৰাৰ পাছত তেওঁ যাবলৈ ওলাইছে, তেতিয়া ৰমণীগৰাকীয়ে সুধিলে যে আপুনি কাশীলৈ যে যায় কি কামত যায়? তেতিয়া ক'লে যে মই এনেধৰণে কাশীত বিদ্যা অৰ্জন কৰিছিলোঁ আৰু বিদ্যা অৰ্জন কৰাৰ পাছত ঘূৰি আহি মই মোৰ পিতৃক কোৱাত, আৰু পিতৃয়ে কৈছিল যে তুমি ইমান বিদ্যা অৰ্জন কৰিছিলা, পাপৰ পিতৃ মাতৃ কোন তুমি জানা, আৰু মই পাপৰ পিতৃ মাতৃ নজনাৰ কাৰণে পুনৰ অধ্যয়ন কৰিবৰ কাৰণে মই কাশীলৈ যাবলৈ বিচাৰিছোঁ। তেতিয়া সেই ৰমণীগৰাকীয়ে কৈছিল, এইটোনো কি বৰ ডাঙৰ প্ৰশ্ন, পাপৰ পিতৃ মাতৃ ময়ে জানো, মই কৈ দিব পাৰিম, তুমি কাশীলৈ যোৱাৰ কোনো প্ৰয়োজন নাই। তেতিয়া ব্ৰাহ্মণ সন্তানটোৱে ভাবিলে, আৰে মই যি কথাটো সমস্ত শাস্ত্ৰত পঢ়ি পোৱা নাই, তুমি এগৰাকী বেচা নাৰী হৈ তুমি পাপৰ পিতৃ মাতৃ কথা জানা? তেতিয়া ৰমণীগৰাকীয়ে কৈছে, হয় মই পাপৰ পিতৃ মাতৃ জানো। বোলে কোৱা, মই কাশীলৈ নগ'লেও হ'ব। বোলে পাপৰ পিতৃ মাতৃ হ'ল এই যে প্ৰথমে আপুনি এগিলাচ পানী খাইছিলে, তাৰপিছত এটা লাড়ু খালে, তাৰপিছত দুটা লাড়ু খালে, দুটা লাড়ু নোখোৱাৰ কাৰণে মুদ্ৰা দিয়াৰ কাৰণে আপুনি লাড়ু দুটা ভক্ষণ কৰিলে, এই যে আপোনাৰ লালসাটো বাঢ়ি গৈ আছে, এই যে লোভটো বাঢ়ি গৈ আছে, এই লালস আৰু লোভে হ'ল পাপৰ পিতৃ মাতৃ। আমাৰ জীৱনত যত যিমান পাপ কৰ্ম হয়, লোভ আৰু লালসাৰ কাৰণে হয়। লোভ আৰু লালসা পাপৰ পিতৃ মাতৃ, পাপৰ সংজ্ঞা এইটোৱেই প্ৰকৃত সত্য বস্তু। যিমানেই লোভ আৰু লালসা বাঢ়ি যাব, আপুনি নাভাবিব যে এইটো কাম কৰিলেহে পাপ হ'ব, এইটো কাম কৰিলেহে পাপ নহ'ব। নহয়, লোভ আৰু ইচ্ছা বা লোভ আৰু লালসাই আমাৰ পাপৰ সংজ্ঞা বঢ়াই গৈ থাকে। গতিকে ইয়াৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে, আমি নিয়ন্ত্ৰণ কৰিবৰ কাৰণে আমাক দিছে ভাগৱত শাস্ত্ৰ, আৰু আমাক দিছে সাধুৰ সংগ, আমাক দিছে ঈশ্বৰৰ নাম কৃষ্ণ। এইটো কথাতে সামৰিম, আমি যাব লাগিব নহয় দিয়ক। নাহিকে উপায় কি কুখন্ন কফৰি
আমা কর্ণ পাওয়াই কোনো জ্ঞানী কর্মী লোক সাধু সঙ্গে অবশ্যে বৈশ করে মুখ নপাওয়াই মুহূক জাগ যুগ দৈত দামে মহামন্ত্র জৈব কুটি কত তীর্থ দাস নামে নপাওয়াই আমাক একাদশী উপবাসে কৃষ্ণ